লগুড়িয়া এটা রাস্তা কই আছে এতিয়া আমি আৰু মোৰ লগত আছে এবিলাক লগুড়িয়া তো সবে কই আছে এতিয়া মিলি জুলি কাম কৰিব কাৰণে তো ইফালে আছে চা বাগান এই ইফালে আছে সাগুলি এয়া গয়া আছো আমি এয়া মাছ পুরো লৈ গ'ল ভিডিও শ্বুট কৰিব কাৰণে হ'ব ইয়াত এলবাম বনাব কাৰণে এলবাম এলবাম মানে কি নহ'ব যিকোনো হ'লেও লোড কৰিব লাগিব আজি আমি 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 লোড কৰিব লাগিব তো এইবিলাক হৈছে কিবা কিবি বহুত আছে ইয়াত তো ইয়াত কি আছে তো কিবা কিবি নাইতো তো ইফালে এইবিলাক নহয় দেই এইবিলাকতে এতিয়া লোড কৰিব লাগিব এইবিলাক লোড কৰিব লাগিব তো কোনে মাৰি দিছে মোক মাৰি দিছে কোনে পায় কোনে পায় মাৰি দিছে মোক মিষ্টেক আহি যায় দিব এই দেখাই দিছোঁ আপোনালোকক তো মই ভিডিঅ' কৰিব নোৱাৰোঁ চাগে এতিয়া অলপ লোড কৰা সময়ত তো এইটো হৈছে চোলাৰ না কি কয় ন এইটো চোলাৰ চোলা নহয় লংপেণ্ট তো এইবিলাক আছে আৰু বহুত কিবা কিবি নানা ধৰণৰ বস্তু আছে ইয়াত হৈছে গাড়ী চিট তো দেখুৱাই দিছোঁ এতিয়া তো অলপ পিছত দেখুৱাব নোৱাৰোঁ চাগে আপোনালোকক তো কাম কৰিব লাগিব না কিবা কিবি লোডিং দিব লাগিব আৰু ইফালে হৈছে গাৰ্লফ্ৰেণ্ড এনেকুৱা আহি যায় গাৰ্লফ্ৰেণ্ডেই আহি যায় মানে তো কিবা কিবি আহি যায় মানে তো এইবিলাক আছে কিবা কিবি তো দেখুৱাব নোৱাৰোঁ আৰু এইখিনিয়ে দেখুৱালোঁ আপোনালোকক তো লোডিং কৰাটো দেখুৱাব নোৱাৰোঁ দেই গাইছ আপোনালোকক তেওঁ বেয়া নাপাব তো দেখুৱাই দিম লোডিং কৰাটো এনেকুৱাই মানে অলপ দেখুৱাব চেষ্টা কৰিম আৰু দেই তো জাল চাল কিবা কিবি জাল আৰু ফালে আছে আই কেনে কেনেকুৱা লাগিছে ভালে লাগিছে দাদা আপোনাক কেনেকুৱা লাগিছে আহি কিনে ইয়াত অঁ এনেকুৱা লাগিছে এনেকুৱা লাগিছে তো বহুত ৰং বাং উঠিছে এই ল'ৰাটো ৰং বাং উঠিছে তো আৰু ইফালে আছে ভণ্টিসকল আমাক চাই আছে অলপ ল'ৰাটো और गाइस यहाँ पर एटीएम है एटीएम पैसा लगे तो उलाई लोबा आही लो जिए तो फ्री में मिल जाएगा पैसा तो आही लो जिए ये एटीएम गाइस इतने लूटिंग सुली ऐसे हमार तो सही बोल रहे हो ओके चलिए Thank you.
gue asu ame dia jaga lo. Buria jangan gue asu deh guys, apa nolok saya nak kok? Moza jangan Indo deh, moza jangan hoy. Kenai, kenai lagi sih, dek ni gini, oh deki gini, kenai lagi sih. Oh, aji vlog tu hobo, rasta dekhuwa vlog. Tar bahire kunai aji tu. Rasta tu guys, rasta tu guys aja kan orang loge. Finally, ahi balu tiap jagalu. Apun alat kesayang aku tiap waterman mal khali Korea soi tiap apun alat kesayang aku. Thank you.
ইয়াত মই 220 মালাং ব্লগ সরি 220 নাই দে এটো হেগৰটো ভিডিও না হেক ভিডিও তো ये सब क्या देखना पड़ रहा है मोनोबाने बिकल अपन लोगो केनुका लागिले भिडीयो तो ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কর দে আর আমাল কথা আছে ইয়াত পথার ইয়া হইছে আমার কুনালি পথার তো আপন লগে চাই দাক না আজির ভিডিও তো ইয়াতে হামরিছো দাদা আপনি কই দিও গলম সাবস্ক্রাইব করিবা ওয়েলকাম টু মাই ইউটিউব চ্যানেল গাইস টুডে আই অ্যাম গোইং টু মেক আ নিউ ভিডিও সো প্লিজ সাবস্ক্রাইব সারা খবর সাবস্ক্রাইব সারা সারা কা হোয়াটএভার